এবার একটু সেকেন্ড সেটটু বদলাই দিছো, তাতে হাইনিস করেছিলে। হ্যালো গাইজ, ওয়েলকাম ব্যাক টু আনাদার ভিডিও মানবেশ বৰা ব্লগস। আজি মই ভাবিলো বহুদিন ষ্টেডিয়ামৰ ভিডিঅ' ভিডিঅ' দিয়া নাই। সো আজি শুকুরবারে আমার ফিজিক্যাল থাকে। আজি বলোসুন বেলেগ টাইপত যদি ফিজিক্যাল করাব পাৰো, আপোনালোকক নিশ্চয় মই ভিডিঅ' দেখাম। আর মই এতিয়া ষ্টেডিয়াম যোৱা বাহিৰে বাহিৰে ছোৱালী স্কুলত সোমাই পিনে ফিজটো দি থৈ যাব লাগিব। আর 3টা বজাৰ পৰাহে মানে স্কুলত সোমোৱাৰ পাৰমিশ্যন আছে। সেইটো কাৰণে এতিয়া গৈ প্ৰথম ফিজটো দি লওঁ, তাৰপিছত ফিজটো দি পিনে ষ্টেডিয়ামত গৈ আজি কি কি কৰাওঁ আপোনালোকক গোটেই ভিডিঅ'ৰ জৰিয়তে দেখাই থাকিম। নামি আহিলোঁ, ইমান ৰ'দ, চোকা ৰ'দ, মানে একদম সাংঘাতিক ৰ'দ দিছে। এতিয়া উপায় নাই, যাবতো লাগিবই, সদায় এইটো ডাইলগটো দিওঁৱে, যাবতো লাগিবই বুলি নামি আহিলোঁ। স্কুটাৰ লৈ যাম, আকৌ আহি আজি শ্বশুৰবাৰীত আকৌ শিৱ পূজা পাতিছিলে, দুপৰীয়া যোৱা নহ'ল আমাৰ, সেইটো কাৰণে ষ্টেডিয়ামৰ পৰা আহি পিনে তালৈও যাম। তেতিয়ালৈকেতো পূজা শেষেই হ'ব, সেইখিনি একো দেখাব নোৱাৰিম। আজি আপোনালোকক মেইনলি মই ষ্টেডিয়ামৰখিনিয়ে দেখাম, প্লাছ এতিয়া বলক ছোৱালী স্কুললৈ যাওঁ, তাতে ফিজটো দি লওঁগৈ। সেয়া ওলাই আহিলোঁ ফিজ দি পিনে। ফিজ এনেই 6,700 হয়, কোৱাৰ্টাৰলি লয়, কিন্তু 200 ৰুপিজ এটা এক্সট্ৰা লৈছে কিবা স্মাৰ্ট ক্লাছৰ কাৰণে। চ' পে'মেণ্ট চেমেণ্ট কৰিয়ে আহিলোঁ। আৰু স্কুলৰ ভিতৰত আপোনালোকক দেখুওৱা নাই আজিলৈকে, স্কুলখন দেখাইছোনে নাই দেখুৱা এইটো মই গম নাপাওঁ, যদি নাই দেখুওৱা কেতিয়াবা দেখাম নিশ্চয়। এতিয়া বলক বাৰে বাৰে ষ্টেডিয়ামলৈ যাওঁ, একেবাৰে ষ্টেডিয়ামত লগ পাম। ষ্টেডিয়াম আহি পালোহি, এতিয়ালৈকে ষ্টুডেণ্ট ইমান অহা নাই, আৰম্ভ কৰিম। আৰু এইপিনে এয়া আমাৰ বানপানী বাইদেউ অনুক্ষা, একদম পুৰা জিম চিম মাৰি পিনে আহিছে। আৰু এয়া ষ্টুডেণ্ট বেছি অহা নাই, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 আহিছে এতিয়ালৈকে। লাইটখিনি আমি গোটেই দিয়া নাই, এতিয়া দুটা লাইট জ্বলি আছে। ৱাৰ্ম আপখিনি ষ্টাৰ্ট কৰাওঁ, ৱাৰ্ম আপ ষ্টাৰ্ট হয় মানে আৰু আহি যাব ষ্টুডেণ্ট, তাৰপিছত কি কৰাওঁ আপোনালোকক ধুনীয়াকৈ দেখাই থাকিম। এয়া সিহঁতি ৱাৰ্ম আপ কৰিলে, এতিয়া তাহাঁতৰ ৰানিং হ'ব, আজি ফ্ৰাইডে যিহেতু ফিজিকেল। ভালকৈ কৰ, ভিডিঅ'ত ওলাব, ভিডিঅ'ত ভালকৈ ওলালেহে তাহাঁতৰ প্ৰমোশ্যন হ'ব। হেল্ল' আদ্ৰি, হাউ আৰ ইউ? মোৰ ইউটিউব চেনেল এটা আছে না, তাতে দিম। হেল্ল', এয়া হেৰি পোৱালিখিনি কৰি আছে, কৰক আৰু আপোনালোকক দেখাম কি কৰাম। ভাবছোঁ আৰু আগতে যেনেকুৱা যি কৰাওঁ সেয়ে কৰাওঁ, মোৰতো ৰিলে ৰেচ কৰাবলৈ মন আছে। আজি এজন নাহে বুলি ক'লে, তাৰ গা ভাল নহয় বোলে বিদ্যালয় বুলি। এতিয়া চাওঁ কেনেকৈ কি কৰাব পাৰোঁ। আকৌ ছেকেণ্ড বেটছটোৰো ফিজিকেল আছেতো, তাহাঁতৰো ফিজিকেলটো আপোনালোকক দেখাম আজি কি কৰাম। আৰু টাইম হেৰি দিছে 3:40 হ'ব আৰু। চ' আহক ভিতৰৰ পৰা পানী বটল লৈ আহোঁ আৰু আৰম্ভ কৰোঁ। সেয়া সিহঁতৰ ৱাৰ্ম আপ কৰি হৈ গ'ল, ৰোটেশ্যন হৈ গ'ল। এতিয়া আজি চাৰ্কিট ট্ৰেইনিং কৰাম বুলি ভাবিছোঁ, সেইটো কাৰণে এয়া হাৰ্ডেল চলিয়াইছোঁ, লেডাৰ আছে। আৰু প্লাছ আহক এতিয়া আপোনালোকক দেখাওঁ কেনেকৈ কৰাওঁ। সেইপিনে এবাৰ ফাৰ্ষ্ট টাইম এইজনী আমাৰ গিষ্ণা হাজৰিকা, আণ্ডাৰ 7 খেলিব গৈছিলে ইণ্টাৰ ডিষ্ট্ৰিকত। আৰু এইজনী অনন্যা কাশ্যপ, আণ্ডাৰ 7 খেলিব গৈছিলে, কিন্তু আণ্ডাৰ 7ত অকল এহেঁত দুজনীয়ে আছিলে, সেইবাবে এহেঁতক আণ্ডাৰ 9ত সোমোৱাই দিয়া হ'ল। এবাৰ এটা এচিভমেণ্ট এটা দিলে সিহঁতক। আৰু এটা পোৱালি আছে, ৱেইট, ই আমাৰ একদম পুৰা নিউজ পেপাৰতো ওলাইছেনে কবিৰ, এবাৰ কি খেলিলা তুমি? আণ্ডাৰ 7 কোনটো ৰাউণ্ডত হাৰিলা? কোৱাৰ্টাৰ ফাইনেল। কেনেকুৱা লাগিল খেলি? নেক্সট টাইম আৰু ভালকৈ খেলিবানে? নেক্সট টাইম চেম্পিয়ন হ'ব লাগিব হয়নে? টেন। এতিয়া তাক অকণমান দৌৰিবলৈ দিছোঁ,
আৰু বাকি এইখিনি আৰম্ভ কৰোঁ আহক, আপোনালোকক লাহে লাহে দেখাই আছোঁ। 2nd সেটটো বদলাই দিছোঁ, তাতে হাইনেছ কৰিছিলে, এতিয়া সাইড জাম্প, এইটো কেংগাৰু জাম্পে আছে, বাকীকেইটা একে, আগত যাব, আগত গৈ পিনে এইটো হেৰি জিগ জেগ, আৰু এইটো আপোনাৰ ডাঙৰকৈ জিগ জেগ বনাই দিয়া হৈছে, ফ্ৰণ্ট আৰু বেক কৰি পিনে আহিব লাগে। এই চাওক, অকণমান ফাষ্ট কৰা, ফাষ্ট কৰা, হেৰি ফাৰ্ষ্ট বেচটো সেইপিনে তাঁতৰ ফিজিকেল হৈ গ'ল, অকণমান ডট বল খেলাই আছে নকচাই, আৰু 2nd বেচ এয়া আৰম্ভ হ'ব হ'ল, এতিয়া ৱাৰ্ম আপ কৰিছে এইখিনি, সেইটো ছেটে গোটেইখিনিক চাৰ্কল বনাই পিনে কৰাই দিছোঁ, আহক কৰি লওক, তাৰপিছত ইহঁতক কি ট্ৰেইনিং কৰাওঁ আপোনালোকক দেখাই আছোঁ। আমি ফাৰ্ষ্ট বেচ শেষ কৰিলোঁ, এতিয়া 2nd বেচ আৰম্ভ হ'ব, 2nd বেচৰ আজি শ্বেড' হ'ব, এটাকে ৰেডি হৈছে, ইহঁতি চবকে ভাগ কৰি দিয়া হৈছে এখন এখন কোৰ্টত, এতিয়া শ্বেড' চবৰে বেলেগ বেলেগ শ্বেড', সৰুখিনিৰ বেলেগ, ডাঙৰখিনি বেলেগ, আপোনালোকক আহক গোটেইখিনিৰে মই একেলগে দেখাই থাকিম। ভৰি মেলা, ভৰিখন পিছৰ ভৰিখন ড্ৰেগ নকৰিবা, জেগাতে ৰখাব, চোৱা Thank you.
পাস কর, প্রপার কর, স্টেপিং বিলাক ভালকে ল, স্টেপিং ভালকে ল, মাজতে স্প্লিট জাম্প কোনে করিব? আজি আপনাদের দেখালো ভিডিওখানি কি কি করালো, কেন করালো, মূর আশা আপনাদের চাই ভাল পালে সাগে। যদি ভাল পালে তেনে লাইক, শেয়ার এন্ড সাবস্ক্রাইব করব নপারিব, পারিলে এটা কমেন্টও করে দিব, ভাল লাগিব। আর যদি বেলেগ কিবা ফিজিক্যাল এক্সারসাইজ করাব পারো ব্যাডমিন্টনের, সো আপনাদের জানাব পারে যদি জানে। আর ভিডিওটা বেশি দীঘল নকরো, বরষুণ দিব বোলে এধরণে স্টুডেন্টবিল ওলাই ওলাই গৈ আছে, যাও বরষুণ দিয়ার আগে ঘর পাওঁগে। তারপর আকৌ ঘরেরপরা মো শ্বশুরবাড়ি যাব লাগবে, আজি তাত শিব পূজা আছে বুলি কৈছিল। ভিডিওটো এইখিনিতে সমাপ্ত করছো, টিল দেন বাই, টেক কেয়ার।